নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল ডিটেক অনলাইন আৰু আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈছো এই ভিডিঅ'ত আপোনালোকৰ বাবে এটা অতি ভাল খবৰ আছে সেয়ে আপোনালোকে যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো এটা লাইক কৰিবলৈ নিশ্চয় নাপাহৰিব আপোনালোকক মই আগৰ যি ভিডিঅ' বনাইছিল তাত মই আপোনালোকক কৈছিলো যে আপোনালোকে PRC নহলেও এতিয়া বৰ্তমান এপ্লাই কৰিব পাৰিব আৰু সোমবাৰে আপোনালোকৰ এটা আপডেট আহি যাব যি আপোনালোকৰ অসম পুলিচৰ অফিচিয়েল ৱেবসাইট আছে তাত আপোনালোকৰ অফিচিয়েল ৱেবসাইটত আহিব যে আপোনালোকৰ যি অসম পুলিচৰ পদসমূহ আছে সেই পদসমূহ এপ্লাই কৰিবলৈ আপোনালোকে PRC নহলেও এপ্লাই কৰিব পাৰিব কিন্তু যোৱাকালি সোমবাৰে কোনো আপোনালোকৰ যি আপডেট সেই আপডেট নাহিলে কিন্তু ইয়াত আপোনালোকে দেখিছে যিজন ডিজিপি মহোদয় আছে অসম পুলিচৰ সেইজনে ইয়াতে টুইট কৰিছে যে অসম পুলিচৰ যিসমূহ পদ ওলাইছিলে AB UB Commando Battalion বা SI এই পদসমূহ আপোনালোকে এপ্লাই কৰিবলৈ হলে এতিয়া বৰ্তমান আপোনালোকৰ PRC নহলেও হ'ব ইয়াত আপোনালোকৰ দিছে যে PRC খলনি আপোনালোকৰ যিকোনো এড্ৰেছ প্ৰুফ ডকুমেন্টছ অৰ্থাৎ আপোনালোকৰ ভোট কাৰ্ড পান কাৰ্ড বা আধাৰ কাৰ্ড মেইনলি আপোনালোকৰ আধাৰ কাৰ্ড ধৰি লওক আপোনালোকৰ যিসমূহ এড্ৰেছ প্ৰুফ থাকে সেইসমূহ ডকুমেন্ট দিও আপোনালোকে এতিয়া যি অসম পুলিচৰ নতুন পদসমূহ ওলাইছে সেই পদসমূহৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আপোনালোকক মই জনাও যে যদিও মই কৈছিলো আপোনালোকৰ সোমবাৰে আপোনালোকৰ যি আপডেট আহিব বুলি জানে আপোনালোকে অসম পুলিচৰ যিকোনো এটা আপডেট আহোতে বা নটিচ আহোতে অলপ সময় লয় সেয়ে অলপ সময় ললে কিন্তু আপোনালোকে দেখিছে যিজন ডিজিপি মহোদয় আছে সেইজনে টুইট কৰিছে ইতিমধ্যে যে আপোনালোকৰ অসম পুলিচৰ যিসমূহ পদ ওলাইছে সেইসমূহৰ বাবে আপোনালোকে এতিয়া বৰ্তমান সময়ত এপ্লাই কৰিবলৈ PRC নহলেও হ'ব আপোনালোকে ভোট কাৰ্ড বা আধাৰ কাৰ্ড দিও আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো আপোনালোকৰ বাবে অতি এটা ভাল খবৰ আছিল সেয়ে আপোনালোকক মই জনাই দিছো আজিলে তেতিয়াহলে ভিডিঅ'টো ইমানে ধন্যবাদ জয় অসম জয় হিন্দ